হেল্ল' ফ্ৰেণ্ডছ, আজি মই বনাব লৈছোঁ ষ্টাৰ ফ্ৰাইড ভেজিটেবল। চ' এইখিনি মোৰ ব্ৰকলি, আলু আৰু অলপমান অমিতা, সেইখিনি লৈ পেলাই মই তেলত অকণমান তেল দি পেলাই তাতে মই দি দিছোঁ। এণ্ড সেইখিনি অলপ মই লৰাই থাকিম, হালধি অলপ, নিমখ অলপ দিম মই তাতে। এণ্ড সেইখিনি লৰাই পেলাই তাত অলপমান পনীৰ আছিলে, সেইখিনি মই দি দিছোঁ। এণ্ড এয়া মোৰ ৰেডি হৈ গ'ল ষ্টাৰ ফ্ৰাইড ভেজিটেবলছ। এইখিনি খাবলৈ বিৰাট ভাল লাগে, ট্ৰাই কৰি চাব। বাই বাই।